আপুনি হয়তো বহুত দুর্নীতি দেখিছে, বাট পথ নাইবা ঘর লেট্রিন ইত্যাদি ইত্যাদি। কিন্তু আমি আজি যে দুর্নীতির কথা কবলে উলাইছো, সেয়া দেখিলে আপোনাৰ চকু কপালত উঠিব। মৰিগাঁও জেলার ময়ৰাবাৰী আৰক্ষী থানার অন্তর্গত লোচনাবড়ির ভেলুবড়ী হাফিজিয়া মাদ্রাসার আন্তঃগাঁথনির কামৰ নমুনা দেখুৱাবলৈ লৈছো। উক্ত কামত ব্যাপক অনিয়ম পোহৰলৈ আহিছে। 14 ফাইনেন্সৰ আসনের 5 লাখ টকার কাম দুর্নীতিরে সম্প্রতি পাহাড় গর্ভিব বিচরা পঞ্চায়েতটির সভাপতি দিলদার হোসেনে মাত্র 60,000 টকার কাম করে বাকি থাকা ধন আত্মসাত করার এক গুরুতর অভিযোগ উত্থাপন হয়েছে। অভিযোগ উত্থাপন করেছে স্থানীয় রাইজে। যদি স্থানীয় রাইজর অভিযোগ সঁচা হয়, তেন্তে সরকারক বুড়া আঙুলি দেখাই কাম করা সভাপতি দিলদার হোসেনের বিরুদ্ধে কি ব্যবস্থা গ্রহণ করব সরকার তথা মরিগাঁও আরক্ষী প্রশাসন? সেয়া হব লক্ষণীয়। সোনাবুড়ি জিপিৰ বেলুবুড়ি গাঁও 9 নং ৱাৰ্ড হয়। এইটো আমাৰ বেলুবুড়ি গাঁৱৰ হাফিজিয়া মাদ্রাসা হয়। হাফিজিয়া মাদ্রাসার এইটো এটা বাউণ্ডারি ৱালৰ কাৰণে 14 ফাইনেন্সৰ 5 লাখ টকাৰ স্কিমৰ এটা কাম আহিছিলে। তো আমাৰ যিজন জিপি প্রেসিডেন্ট হয় দিলদার হুসেন আৰু জিপিৰ সেক্রেটারি হয় রিয়াজুদ্দিন খান, তেওঁলোকে কামটো যেনে তেনি বা গেটটো এতিয়ালৈকে কৰা নাই। আৰু চাওক, ৱালবিলাক যে কৰিছে এইবিলাক ফাটি গৈছে। তেওঁলোকে মিনিমাম 50-60,000 টকাত কামটো হেক কৰি দিছে কেইদিনমানত। আৰু তাত মাটি পেলোৱাৰ কথা আছিলে, কবরস্থানত মাটিও পেলোৱা নাই। আৰু কবরস্থানৰ যিটো ৱাল দিছে, ৱাল আধাখিনি ভাঙি পৰি গৈছে। কৰি যোৱাৰ 3 দিনমান পিছতে ৱালখিনি ভাঙি পৰি গৈছে। আৰু তেওঁলোকে পঞ্চায়তত বহুত দুৰ্নীতি কৰি আছে। 5 লাখ টকাৰ স্কিমৰ ভিতৰত গতিকে সিহঁতে 50-60,000 টকাৰ কাম কৰিছে আৰু বাকীখিনি পইচাখিনি সিহঁতে মানে খাই দিছে। এতিয়া বৰ্তমান আমাৰ এই কবরস্থানৰ মানে যিখিনি ৱাল সিহঁতে কৰিছিল, সেই ৱালখিনি ভাঙি একদম গেলা পচা যেনেকৈ হয় এনেকুৱা অৱস্থা হৈছে। গতিকে সিহঁতক কিন্তু আমি ৰাইজে অনুমতি জনাইছোঁ। জনাৰ অৱস্থাতে সিহঁতে আমাৰ ৰাইজক আৰু বহুতে ধমকিও দিছে যে তহঁতত কৰি থাক। গতিকে ধমকিটো দিছে আমাৰ পঞ্চায়তৰ প্ৰেচিডেণ্টে দিছে, দিলদাৰ হোসেন। দিলদাৰ হোসেনে কিন্তু আমাৰ গাঁও পঞ্চায়তৰ প্ৰেচিডেণ্ট। সি গতিকে কিন্তু সি আমাৰ ৰাস্তা হওক, অৱস্থান হওক, যিখিনি পইচা আছে সেয়া সিহঁতে কিন্তু আমাৰ কাম বন কোনো নকৰিলে। আৰু গতিকে এতিয়া পেঞ্চনৰ পইচাখিনি সিহঁতে খাই দিলে। আৰু গতিকে সিহঁতক কিন্তু ঘৰৰ কাৰণে, BPL ঘৰৰ কাৰণে সিহঁতে 10,000 আৰু 5,000 সৈতে টকা লৈ আছে। কিন্তু গতিকে কিন্তু সিহঁতে কৈছে যে পইচা থাকিলে আমাৰ লগতে কথা পাৰিব, দুজি পইচা নাথাকে তেনেহলে আমাৰ লগতে কোনো কথা পাতিলে কোনো কাম নহ'ব। ময়ৰাবাৰীৰ পৰা আছাহৰ আলমৰ ৰিপৰ্ট, খবৰ লাইভ। বিজ্ঞান শাখাৰ এখন উচ্চমান বিশিষ্ট কনিষ্ঠ মহাবিদ্যালয় আকাশ কনিষ্ঠ মহাবিদ্যালয় নগাঁও। আপোনাৰ সন্তানটিৰ উজ্জ্বল ভৱিষ্যতৰ বাবে আজি নাম ভৰ্তি কৰক আকাশ জুনিয়ৰ কলেজত। সুন্দৰ পৰিৱেশ, ছাত্ৰ ছাত্ৰীৰ বাবে লেবৰেটৰী ব্যৱস্থা, প্ৰয়োজন নাই কোনো ঘৰুৱা টিউচনৰ। আকাশ কনিষ্ঠ মহাবিদ্যালয়ত ছাত্ৰ ছাত্ৰীৰ বাবে আছে বিশেষ সুবিধা। উচ্চতৰ মাধ্যমিক শিক্ষাৰ লগতে দুবছৰীয়াকৈ ৰাষ্ট্ৰীয় পৰ্যায়ৰ মেডিকেল আৰু ইঞ্জিনিয়াৰিঙৰ প্ৰৱেশিকা পৰীক্ষাৰ বিনামূলীয়া শিক্ষা প্ৰদান কৰা হয় আকাশ কনিষ্ঠ মহাবিদ্যালয়ত। আকাশ কনিষ্ঠ মহাবিদ্যালয়ত কেৱল 40 গৰাকী ছাত্ৰ ছাত্ৰীৰ বাবেহে আসন সংৰক্ষিত হৈ আছে। ইয়াৰে 5 গৰাকী দৰিদ্ৰ সীমাৰেখাৰ তলৰ ছাত্ৰ ছাত্ৰীক বিনামূলীয়া শিক্ষা প্ৰদান কৰা হয়। ইয়াৰে 8 গৰাকী ছাত্ৰ ছাত্ৰীক বিনামূলীয়া কিতাপ যোগান ধৰাৰ লগতে বিশেষ ৰেহাইৰ সুবিধা কৰি দিয়াৰ ব্যৱস্থা। আকাশ কনিষ্ঠ মহাবিদ্যালয়ত গৱেষণাগাৰ আৰু ছাত্ৰ ছাত্ৰীৰ বাবে পৃথকে পৃথকে হোষ্টেলৰ সুবিধা। গতিকে পলম নকৰি আজিয়ে আপোনাৰ সন্তানটিৰ নামভৰ্তি কৰক আকাশ কনিষ্ঠ মহাবিদ্যালয়ত। আমাৰ যোগাযোগৰ নম্বৰ 9613749233 অথবা 7638059615।